long live. Long live, long live. It will be a long live. Long live, long live. It will be a long live. Long live, long live. BTR-or podojatra jeitu amar mane amar nidekhona disile he hisabe ami aji mur home primary mur nijor jonmo gaor pura ei podojatra tu uddhodoni korilu sanmaniyo sabhapati district-or amar nondoram boro sare uddhodoni bhakon dile ei sabot aji ami podojatra tu uddhodoni korisu aro he balipara pura start kori balipara mane amar balipara primary pura আমার নিজৰ গাঁও দুই নম্বৰ মাকলিকান্দাৰ পৰা ষ্টাৰ্ট কৰি আমি আজি চৌহান বস্তি হয় বালিপাৰা হয় ভেগুৰি হৰিচিঙা সমষ্টি অলপ টাচ কৰিম তাৰপিছত আকৌ আমাৰ এক নম্বৰ আমগুৰিত আহিম তাৰ পৰা আহি আমাৰ এক নম্বৰ আমগুৰিৰে আমাৰ বঢ়িয়া এটা সুবা আছে তাতে আমি আজি দিনৰ কাৰ্যসূচীটো আমি সমাপ্ত কৰিম তো গতিকে এইটো আমাৰ পদযাত্ৰাটো এটা পৰিৱৰ্তন বিচাৰি যাত্ৰা পৰিৱৰ্তনৰ যাত্ৰা উন্নয়ন বিচাৰি এটা যাত্ৰা তো গতিকে সোতৰ বছৰৰ হাগ্ৰামা মহিলাৰ যিটো দুৰ্নীতি আৰু অপশাসন সেইটো ৰাইজে গম পালে পোন্ধৰ বছৰীয়া বিপিএফৰ যিটো অপশাসন দুৰ্নীতি ভ্ৰষ্টাচাৰ সেইটো ৰাইজে গম পালে ইয়াৰ কাৰণে ৰাইজে এতিয়া পৰিৱৰ্তন বিচাৰিছে উন্নয়নৰ পৰিৱৰ্তন বিচাৰিছে কৰ্মসংস্থাপনৰ পৰিৱৰ্তন বিচাৰিছে আৰু বিটিআৰৰ যিটো চুক্তি হ'ল এটা শান্তি চুক্তি হ'ল বিটিআৰ চুক্তিত যিমান দপাবোৰ আছে সেইবিলাক মানে ৰূপায়ণ হোৱাটো ৰাইজে বিচাৰিছে আজি আমাৰ হাজাৰ হাজাৰ ৰাইজে আমাৰ লগত লগ হৈ আছে এনেকুৱা আমি পোন্ধৰ দিনীয়া কাৰ্যসূচী আমি হাতত লৈছোঁ আমি প্ৰত্যেক প্ৰাইমাৰীত টাচ কৰিম প্ৰত্যেক গাঁও প্ৰত্যেক ঘৰ টাচ কৰিম আৰু তাৰপিছত আমাৰ মদৈবাৰী সমষ্টি এটা নিজাববীয়াকৈ সিদ্ধান্ত লোৱা আছিলে সেইটো প্ৰত্যেক মানে বুথ কমিটি আমি গাঁৱে গাঁৱে ইউ পি পি এল ঘৰে ঘৰে ইউ পি পি এল আৰু ব্যক্তি ব্যক্তি ইউ পি পি এল সেইটো আমি কৰিম আগন্তুক ডিচেম্বৰ মাহত ইলেকশ্যনটো হ'ব বুলি আমি গম পাইছোঁ যেতিয়াই আমি ইলেকশ্যন হ'ব তেতিয়াই ৰাইজে পৰিৱৰ্তন বিচাৰি এবাৰ ট্ৰেক্টৰক ভোট দিব আৰু ইউ পি পি এল দলৰ বি টি আৰত নতুন চৰকাৰ আনিবলৈ ৰাইজে সেইটো প্ৰস্তুত হৈ আছে তো গতিকে মই আজি মোৰ লগত উপস্থিত হ'ব পৰা আমাৰ ভেৰগাঁও ডিষ্ট্ৰিক্টৰ সভাপতি মাননীয় নন্দৰাম বড়ো ছাৰ সাধাৰণ সম্পাদক ৰাজেন বড়ো ছাৰ আমাৰ চেণ্ট্ৰেলৰ অৰ্গেনাইজিং ছেক্ৰেটাৰী বিবেক ৰয় ছাৰ চি ডাব্লিউ চি মেম্বাৰ পংকজ হাজৰিকা ছাৰ অন্যতম চি ডাব্লিউ চি মেম্বাৰ নাৰায়ণ দাস আৰু আমাৰ মহিলাবিলাকক শক্তি কৰিব ওলোৱা আমাৰ চি ডাব্লিউ চি মেম্বাৰ কঞ্জলতা বাইদেউ তেখেতে ইণ্টাৰনেশ্যনেল খেলুৱৈ হয় মাষ্টাৰ এথলেটিক্স তো গতিকে বিভিন্ন প্ৰাইমাৰীৰ পৰা আমাৰ নিজা প্ৰাইমাৰীৰ পৰা আমাৰ গাঁৱৰ পৰা আশে পাশে অঞ্চলৰ পৰা ডিষ্ট্ৰিক্ট ব্লক কমিটি লিডাৰসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি উদ্বোধনী সভাটো পদযাত্ৰা উদ্বোধনী সভাটো আমি ছাকচেছফুলি কৰিলোঁ আৰু আজি দিনটো ভালে যাব আৰু আমি আমাৰ যাত্ৰা সফল হ'ব বুলি আমি আশা কৰি সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ নেতৃত্বত অৰ্ডাৰ মতে নিৰ্দেশ অনুযায়ী আমাৰ ভেৰগাঁও জিলাৰ পাঁচোটা সমষ্টিকে আমি কৰিম ইয়াৰে প্ৰথম সমষ্টি হিচাপে আজি মদৈবাৰী সমষ্টি আৰম্ভ হ'ল আৰু সেই পদযাত্ৰাৰ যোগেদি আমি বিভিন্ন প্ৰচাৰ কাৰ্য চলাম ৰাজনৈতিক পৰিৱৰ্তনৰ লগত উন্নয়ন পৰিৱৰ্তনৰ কথা পাতিম ইয়াত থকা জনগাঁথনি ভিত্তিক যি উন্নয়নৰ সমস্যা সেইবিলাক কথা পাতিম ইয়াত থকা বুদ্ধিজীৱী ৰাইজৰ লগতো আমি এখন ঠেক মানে কথা পাতিম ইয়াত থকা মানে যিসকল ল'ৰা ছোৱালী শিক্ষিত নিবনুৱা সমস্যা সেইবিলাকৰ সমস্যাৰ কথাও আমি কথা পাতিম ইয়াত মূলতঃ ইউ পি এফ এল ৰাজনৈতিক পৰিৱৰ্তনৰ কাৰণে কেন্দ্ৰীয় কমিটিয়ে নিৰ্দেশ দিছে আৰু সেই নিৰ্দেশটো সুপৰিকল্পিতভাৱে আমি পৰিচালনা কৰিবলৈ আমি মানে জিলা হিচাপে দায়বদ্ধ আৰু সেই দায়বদ্ধতাটো স্বীকাৰ কৰি পেলাই মানি পেলাই আমাৰ মদৈবাৰী সমষ্টিৰ পৰা আজি আৰম্ভণি হৈছে।